Hi friends, কি খবৰ আশা কৰো সকলো ভালে আছে মই এটা নতুন ভিডিঅলে সকলোকে স্বাগতম জনাইছো থাম্বনেল দেখি হয়তো কম পাইছেই মই বিএড পঢ়ি থাকোঁতে কি কি কিতাপ লৈছিলোঁ বিএড ফার্স্ট সেমিষ্টাৰত গতিকে আপোনালোকক আজি মই পঢ়া কিতাপখিনি দেখুৱাব বিচাৰিছো এটা কথা কওঁ যে বিএডত সাধাৰণতে এডুকেশ্যন ডিপাৰ্টমেণ্টৰ কিতাপবিলাকে বহুত বেছি সহায় কৰে যদি আপুনি এডুকেশ্যনত হয় তেতিয়াহ'লে এইচ এছৰ পৰা যিখিনি কিতাপ আছে লগত ৰাখিলে মোৰ বোধেৰে কিছু পৰিমাণে হ'লেও সহায় হ'ব কেতিয়াবা এনেকুৱা এটা কণ্টেণ্ট কোনোবা এখন কিতাপত থাকে যিটো নেকি আনচাৰ লিখোঁতে আমাৰ বহুত বেছি সহায় হয় আৰু বুজিবলৈও ভাল হয় আৰু মই মোৰ মাষ্টাৰ ডিগ্ৰী কিতাপখিনি আৰু মই মোৰ মেজৰ কিতাপ প্ৰায়খিনি কিতাপেই মই হোষ্টেল যাওঁতে লগত লৈ গৈছিলোঁ আৰু সেইকাৰণে মোৰ অকণমান সহায়ো হৈছিলে ঠিক আছে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি নতুনকৈ আহিছে তেন্তে পুনৰবাৰ কৈছোঁ ছাবস্ক্ৰাইব কৰিব গতিকে মই কি কি কিতাপ পঢ়িছিলোঁ চাওঁ আহক শিক্ষাৰ এখন যিখন শিক্ষাৰ ভিত্তি আছিলে মানে ফিলচফি পেপাৰখনৰ এখনেই লৈছিলোঁ ভগীৰথ সন্দিকৈ তৰুণ শইকীয়া ৰুণু বৰা শইকীয়া এখন লৈছিলোঁ আৰু ৰেফাৰেঞ্চ হিচাপে এখন লৈছিলোঁ থিয়ৰী অফ এডুকেশ্যন ছচিয়লজিকেল এণ্ড ফিলচফিকেল বেচিছ অফ এডুকেশ্যন এইখন মই মাষ্টাৰ ডিগ্ৰীত লৈছিলোঁ এইখন বহুত পুৰণি কিতাপ এইখন হয়তো এতিয়া আছেনে নাই মই ক'ব নোৱাৰিম এখন মই ডিব্ৰুগড় ইউনিভাৰ্চিটিত থাকোঁতে লৈছিলোঁ এইখন কিতাপে মোক বহুত বেছি সহায় কৰিছে সেই কিতাপখনৰ কণ্টেণ্টটো মই অকণমান দি দিছোঁ কিতাপখন বহুত বেছি এজেঞ্চি অফ এডুকেশ্যন লিখিছে ডেম'ক্ৰেচি এণ্ড এডুকেশ্যন এইখিনি মই পঢ়িছিলোঁ এডুকেশ্যন এণ্ড ছ'চিয়েল মবিলিটি এইখন কিতাপে ইমান বেছি সহায় কৰে এই কিতাপখনে বহুত বেছি মোক সহায় মাষ্টাৰ ডিগ্ৰীটো কৰিছিলে বি এডটো কৰিছিলে যদি আপোনালোকে বুক ষ্টলত চাবচোন মই ডিব্ৰুগড়তে লৈছিলোঁ কিতাপখন ভালেই লৈছিলোঁ হৈছে যে এখন শিকাৰু আৰু বিকাশ লাৰ্ণাৰ এণ্ড ডেভেলপমেণ্ট এইখন লৈছিলোঁ এইখনো একে ভগীৰথ সন্দিকৈ তৰুণ শইকীয়া ৰুণু বৰা শইকীয়া আৰু লগত ৰেফাৰেঞ্চ হিচাপে অকণমান মই এইখন কিতাপ চাইছিলোঁ এডুকেশ্যন মেজৰত পঢ়িছিলোঁ এইখন কিতাপ বেদ কুমাৰ চলিহা তৰুণ শইকীয়া ৰুণু বৰা শইকীয়া প্ৰায় একেই হয় আৰু ধৰক এই দুখন লৈছিলোঁ এই দুখন লৈছিলোঁ শিকাৰু আৰু বিকাশৰ কাৰণে শিকাৰু আৰু বিকাশৰ কাৰণে এই দুখন লৈছিলোঁ শিক্ষাৰ ভিত্তি কাৰণে এই দুখন লৈছিলোঁ এই দুখন তাৰপিছত নেক্সট যিখন শিকন আৰু শিক্ষণ এইখনৰ কিতাপ লৈছিলোঁ এইখন আৰু ৰেফাৰেঞ্চ হিচাপে এখন লৈছিলোঁ এডভান্স এডুকেশ্যনেল চাইক'লজি এইখন মাষ্টাৰ ডিগ্ৰীত যেতিয়া ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ তেতিয়া কিনিছিলোঁ এইখন লৈছিলোঁ এইখনতো আমাৰ থিয়ৰীখিনি খুব ধুনীয়াকৈ আছে কগনেটিভ ডেভেলপমেণ্ট যিখিনি পিয়াজেট ভাইগটস্কি থিয়ৰী বহুত ধুনীয়াকৈ আছে অকণমান খালি ষ্টেণ্ডাৰ্ডকৈ লিখা আছে অকণমান অকণমান টাফ যেন লাগে মানে তথাপিও পঢ়োঁতে পঢ়োঁতে অকণমান ইজি হ'বগৈ আপোনালোকে ইচ্ছা কৰিলে এখন ল'ব পাৰে আৰু চি টেট টেটৰ এক্সাম দিওঁতেও এইখনে বহুত বেছি সহায় কৰে আৰু এইখন এই দুখন পেপাৰ এইখন লৈছিলোঁ আৰু শেষত গাইডবুক এইখন লৈছিলোঁ গাইডবুক ফৰ বি এড ফাৰ্ষ্ট ছেমিষ্টাৰ অফ ডিব্ৰুগড় ইউনিভাৰ্চিটি 2021 এই কিতাপখনে মোক বহুত সহায় কৰিছিলে আপোনালোকে ইচ্ছা কৰিলে ল'ব পাৰে বহুত ধুনীয়াকৈ পইণ্টত আছে এইখন এইখন গাইডবুক এইখন লৈছিলোঁ গতিকে চাওক গাইডবুক প্ৰথমখন এইখন গাইডবুক আৰু এই দুখন হৈছে শিকন আৰু শিক্ষণৰ কাৰণে আৰু এই দুখন হৈছে ফিলচফিৰ কাৰণে আৰু শেষৰ দুখন হৈছে শিকাৰু আৰু বিকাশৰ কাৰণে আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টোৰ পৰা অকণমান হ'লেও সঁহাৰি পালে ফাৰ্ষ্ট ছেমিষ্টাৰ থাকোঁতে আমাৰ কোনকেইখন মানে পেপাৰ কেনেকুৱা আহিছিলে কুৱেশ্যন পেপাৰকেইখন মই দি দিছোঁ আপোনালোকে কুৱেশ্যন পেপাৰকেইখন চাব কুৱেশ্যনৰ পেটাৰ্ণখিনি গম পাব আৰু যদি বিশেষ বা এনেকুৱা বেলেগ ভিডিঅ' লাগে তেন্তে কমেণ্ট কৰি জনাব এইখন দেখিছে 2021 চনৰ যিখন ফাউণ্ডেশ্যন অফ এডুকেশ্যন ফাৰ্ষ্ট পেপাৰখন টু মাৰ্কছ থ্ৰী মাৰ্কছ ফ'ৰ মাৰ্কছ
ইয়াত অর ইটালিকে দিয়া নাই, দেখিছে নহয়। কোয়েশ্চনৰ সংখ্যাটো বহুত বেছি বুলি ক'ব পাৰি। মানে এই কোয়েশ্চনৰ মানে যি আনসার অকণমান শর্টকে লিখিলে নহয়, তাৰ মিনিংটোৱে নোলায়। সেইকাৰণে হাতৰ যিমানে স্পীড বেছি হ'ব সিমানেই কোৱেশ্যন আনচাৰ কৰিবলৈ টাইমটো মেনেজ হ'ব দেই। বি এডত সাধাৰণতে বহুত বেছি স্পীডত লিখিবলগীয়া হয়। যদি স্পীড নাথাকে তেন্তে হাতৰ স্পীড নাথাকিলে বি এডত বহুত কোৱেশ্যন মাৰ্কছ এৰি থৈ আহিবলগীয়া হয়। আমাৰ ছেম বেটছে 25-20 মাৰ্কছলৈকে এৰি থৈ আছে। আপোনালোকৰ সেইকাৰণে মোৰ ভিডিঅ'টোৰ জৰিয়তে মই কৈছোঁ যে বহুত বেছি স্পীডত লিখিব। এইটো চাওক, ছিক্স কেৰেক্টাৰিষ্টিক্স অফ টিচিং প্ৰচেছ প্ৰফেশ্যন হৈছে 3-6%। গতিকে ছটা লিখিলেহে 3 মাৰ্কছ পোৱা যায়। আকৌ তাতে আকৌ হেডলাইন দি দি লিখিবলগীয়া হয়। হেডলাইন দি দি নিলিখিলে বি এডৰ সাধাৰণতে মাৰ্কছটো কমাব। এইখন লাৰ্ণাৰ এণ্ড ডেভেলপমেণ্ট, এইখন চাওক ডাইৰেক্ট 2 মাৰ্কছ আহিছে, 4 মাৰ্কছ আহিছে। 4 মাৰ্কছকেইটা লিখোঁতে এঘণ্টা গুচিয়ে যায় বুলি ক'লেও বেয়া নহয়। সেইকাৰণে কুৱেশ্যনকেইটা আপোনালোকে ভালকৈ পঢ়ি চাব। হাতত স্পীড থাকিলেহে এইখন কুৱেশ্যন পেপাৰ লিখি শেষ কৰিব। বিশেষকৈ ফাৰ্ষ্ট ছেমিষ্টাৰ, ছেকেণ্ড ছেম, থাৰ্ড ছেমত আহি যায়গৈ। ফাৰ্ষ্ট ছেমিষ্টাৰত কিন্তু লিখাৰ স্পীড বহুত বেছি হ'ব লাগিব। আপোনালোকক বাৰে বাৰে মই কৈছোঁ, মোৰ নিজৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, আমাৰ লগৰখিনিৰ অভিজ্ঞতাৰ পৰা কৈছোঁ, আপোনালোকে বহুত বেছি স্পীডত লিখাৰ অভ্যাস কৰক, আজিৰ পৰাই কৰক। এইকেইখন মোৰ কুৱেশ্যন পেপাৰ আছিলে। গতিকে ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে পুনৰবাৰ ধন্যবাদ জনাইছোঁ।